নমস্কার, আপুনি চাই আছে সুপারফাস্ট প্রাইম টাইম 100। গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে টীম ইণ্ডিয়াৰ জয়। 16 ৰাণত দক্ষিণ আফ্ৰিকাক পৰাস্ত কৰিলে টীম ইণ্ডিয়াই। তিনিখনীয়া টি টুৱেণ্টি শৃংখলাত 2-0 ব্যৱধানত শৃংখলাত দখল টীম ইণ্ডিয়াৰ। অথলে গ'ল ডেভিড মিলাৰৰ বিস্ফোৰক শতক। খেলি মেলিৰ মাজতে বৰ্ষাপাৰা ষ্টেডিয়ামত সম্পন্ন ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজৰ টি টুৱেণ্টি মেচ। খেল চলি থকাৰ মাজতে ফিল্ডত ওলাল সাপ। বিসংগতি ঘটি বন্ধ হ'ল এটা ফ্লাড লাইট। সাপ আৰু ফ্লাড লাইটৰ বাবে কিছু সময়ৰ বাবে স্থগিত ৰাখিবলগীয়া হ'ল খেল। বৰ্ষাপাৰাত খেলৰ মাজতে ফ্লাড লাইট নুমাই যোৱাক লৈ স্পষ্টীকৰণ দিছে APDCLে। APDCLৰ ভুলৰ বাবে ফ্লাড লাইট নুমোৱা নাই বুলি স্পষ্টীকৰণ APDCL কৰ্তৃপক্ষৰ। APDCLে ষ্টেডিয়ামত বিৰামহীন বিদ্যুৎ যোগান অব্যাহত ৰাখিছিল। ফ্লাড লাইট নুমোৱাৰ বাবে ACAৰ কিবা ভুল থাকিব পাৰে বুলি মন্তব্য APDCLৰ। বৰ্ষাপাৰাত ক্ৰিকেট উপভোগ কৰিলে মুখ্যমন্ত্ৰীয়ে। পত্নী ৰিণিকী ভূঞা শৰ্মাৰ সৈতে ভাৰত দক্ষিণ আফ্ৰিকাৰ খেল উপভোগ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। পুৰস্কাৰ বিতৰণ অনুষ্ঠানতো অংশ ল'লে মুখ্যমন্ত্ৰীয়ে। আজি শাৰদীয় দুৰ্গোৎসৱৰ মহাষ্টমী। মহাগৌৰীৰ ৰূপত দেৱী দুৰ্গাৰ পূজা অৰ্চনা। ৰাজ্য চৌদিশে দুৰ্গা পূজাৰ মহা আনন্দ। সপ্তমীৰ দিনা পূজা মণ্ডপে মণ্ডপে সহস্ৰাধিক ভক্তৰ ভিৰ। বিভিন্ন ডিজাইনৰ মণ্ডপ আৰু আলোকসজ্জাত মন্ত্ৰমুগ্ধ ভক্তগণ। ষষ্ঠীৰ নিশা ৰংজুলিত নৃশংস হত্যাকাণ্ড। সাধাৰণ কথাতে কাজিয়াৰ সূত্ৰপাত হোৱাত বাসু উপাধ্যায়ক খুপুৰীৰে হানি খুচি নৃশংসভাৱে হত্যা কৰে কবি কছাৰী নামৰ লোকজনে। পূজাৰ উখল মাখল পৰিৱেশৰ মাজতে সংঘটিত হোৱা এই হত্যাকাণ্ডৰ ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰে। গোৱালপাৰাৰ ৰংজুলিৰ শহুৰেকৰ ঘৰলৈ ফুৰিবলৈ গৈছিল যোৱা এক বাসু উপাধ্যায়। স্থানীয় যুৱক কবি কছাৰীৰ সৈতে প্ৰথমে সাধাৰণ কথাতে কথাৰ কটাকটি হয় আৰু ইয়াৰ পাছত কবি কছাৰীয়ে খুকুৰীৰে হানি খুচি হত্যা কৰে বাসু উপাধ্যায়ক। বাসু উপাধ্যায়ৰ ঘৰ দুধনৈৰ শান্তিপুৰত। মাজুলীত গণৰ মুক্ত বিচৰণ। নামনি অঞ্চলৰ কৰতিপাৰ আৰু শ্ৰীলোহিত পঞ্চায়তৰ বিভিন্ন স্থানত তিনিটা গণৰ মুক্ত বিচৰণ। আহতগুৰিৰ বিভিন্ন চাপৰিত বিচৰণ কৰি আছে গণকেইটাই। বন বিভাগৰ আৰক্ষীৰ নিৰীক্ষণত আছে তিনিওটা গণ। মাজুলীৰ কৰ্দৈগুৰিত আৰক্ষীৰ সৈতে খণ্ড যুদ্ধত লিপ্ত কৃষক ৰাইজ। গণে বিচৰণ কৰা চাপৰিলৈ নাযাবলৈ আহ্বান জনায় আৰু এই আহ্বানত ক্ষুব্ধ কৃষক ৰাইজ নদী কাষৰীয়া ৰাইজক সজাগ কৰিবলৈ বন বিভাগৰ মাইকৰ দ্বাৰা ঘোষণা। দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ মাজতে নলবাৰীতো পথ দুৰ্ঘটনা। নলবাৰীৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ আখৰাত ভয়াৱহ পথ দুৰ্ঘটনা। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা গছত প্ৰচণ্ড খুন্দাৰ ফলত ভাঙি চুচুৰময় হ'ল এখন চাৰিচকীয়া বাহন। গাড়ীখনত থকা 6জনকৈ আৰোহী আহত। দেৰগাঁৱৰ নিচামুক্তি কেন্দ্ৰত আৱাসিক অমানসিক অত্যাচাৰ। দেৰগাঁৱৰ লাহতীস্থিত বেচৰকাৰী সংস্থা ৰাইজিং লাইফৰ উদ্যোগত আৰম্ভ কৰা উচিত আৰু নিৰাপদ পুনৰ সংস্থাপন কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনা। নিচাসক্ত যুৱক যুৱতীসকলক নিচামুক্ত কৰাৰ উদ্দেশ্যেৰে ৰখা হৈছিল এই কেন্দ্ৰটিত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ কাৰ্বি পাহাৰত অব্যাহত আছে অবাধ বন ধ্বংসযজ্ঞ। একাংশ বন মাফিয়াই নিতৌ মূল্যৱান কাঠ কাটি চোৰাংকৈ বিক্ৰী কৰি অহাৰ অভিযোগ উত্থাপন হৈ আহিছে। এই অভিযোগৰ ভিত্তিত দলা মৰা বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ অধীনৰ কুঠৰী বিতৰ বনকৰ্মীয়ে ৰংমংৱেৰ লেখথে পানীৰাম তগবি বৰজুৰি আৰু চিলিম ইংটি গাঁৱত চলাই অভিযান। এই অভিযানত জব্দ কৰে প্ৰায় 1.5 লাখ টকা মূল্যৰ 350 কেবি চোৰাং কাঠ। পৰ্যটকৰ বাবে সুখবৰ। মুকলি হ'ল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙাৰ কহৰা বনাঞ্চলৰ মিহিমুখত পৰ্যটকৰ জীপ চাফাৰীৰ শুভাৰম্ভ। প্ৰতিকূল বতৰৰ বাবে ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা আৰু বাগৰি বনাঞ্চলৰ একাংশহে পৰ্যটকৰ বাবে মুকলি কৰা হয়। পৰ্যটকৰ বাবে মুকলি কৰা হ'ল মানস ৰাষ্ট্ৰীয় উদ্যান। বিগত 5 জুনৰ পৰা বাৰিষাৰ বাবে বন্ধ হৈ আছিল উদ্যানখনৰ প্ৰৱেশদ্বাৰ। BTC পৰিষদৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীয়ে মুকলি কৰে ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰৱেশদ্বাৰ। উদ্যান মুকলি উপলক্ষে উলিওৱা হয় এক আকৰ্ষণীয় শোভাযাত্ৰা। শোভাযাত্ৰাৰ পাছতে আনুষ্ঠানিকভাৱে মুকলি কৰা হয় উদ্যানৰ প্ৰৱেশদ্বাৰ। মানস ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি পাইছে জীৱ জন্তুৰ সংখ্যা, লগতে বৃদ্ধি পাইছে পৰ্যটকৰ আগমন। ৰঙাপুৰাৰ ঢেণ্ডাই চাহ বাগিচাত বনৰীয়া হাতীৰ পোৱালি উদ্ধাৰ। একাংশ শ্ৰমিকে বনৰীয়া হাতী পোৱালিটোক নলাৰ পৰা উদ্ধাৰ কৰে। 50 জনীয়া এটা বনৰীয়া হাতী যাকে চাহ বাগিচাখনত কৰি আছিল বিচৰণ। দুধনৈৰ আমজোঙাত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন তীব্ৰবেগী যাত্ৰীবাহী বাছে আন একক বাছক খুন্দা মৰাৰ ফলত সংঘটিত দুৰ্ঘটনা। এই দুৰ্ঘটনাত 5জন যাত্ৰী আহত। আহত যাত্ৰীসকলক দুধনৈ চিকিৎসালয়ত ভৰ্তি। গোৱালপাৰাত দুৰ্গা পূজা উপলক্ষে বাইকৰ চালকে হেলমেট পৰিধান নকৰাকৈ আৰু মদ্যপান কৰি বাইক নচলাবলৈ আহ্বান। দুৰ্ঘটনা প্ৰতিৰোধৰ বাবে এই আহ্বান জনাই আবকাৰী বিভাগ আৰু পৰিবহণ বিভাগে যৌথভাৱে অভিযান চলায়।
ধেমাজিৰ বিভিন্ন প্ৰান্তত উলহ মালহেৰে পূজা পালন সদৰত এলেকাত 15 খনতকৈ অধিক পূজা সমিতিয়ে পূজা পালন কৰা লগতে চিলাপথাৰত 40 খন আৰু জিলাখনত শতাধিক পূজা অনুষ্ঠিত হৈছে জাগিৰোদত মহাসপ্তমীৰ উখল মাখল পৰিবেশ সার্বজনীন বাৰুৱাৰী দুৰ্গা পূজাত বিৰাজ কৰে আধ্যাত্মিক পৰিবেশ পুৱাৰে পুৰা পূজা মণ্ডপসমূহত অগণন ভক্তৰ ভিৰ ধূপ ধূনা জ্বলাই শৰাই নৈবেদ্য আগবঢ়াই আশীষ কামনা কৰে ভক্তসকলে তামাৰহাটত দিল্লীৰ লক্ষ্মী নাৰায়ণ মন্দিৰৰ আৰ্হিত মণ্ডপ নিৰ্মাণ নতুন বজাৰ সার্বজনীন দুৰ্গা পূজাৰ দেৱী প্ৰতিমাত নাই কোনো ধৰণৰ থাৰ্মকল ব্যৱহাৰ কৰা নাই প্লাষ্টিকৰ সামগ্ৰী দেৱীৰ সাজ পাৰ পশ্চিমবংগৰ শিল্পীয়ে ৰং তুলিকাই সজাই পৰাই তুলিছে নলবাৰীৰ হৰিমন্দিৰত উখল মাখল পৰিৱেশ দেৱী বন্দনাৰে মুখৰিত পূজা মণ্ডপ ভকত বৈষ্ণৱে পূজাস্থলীত ভিৰ কৰি পূজা অৰ্চনাত ব্যস্ত হৈ আছে উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰত নদিনীয়া দুৰ্গা পূজাৰ আয়োজন সম্পূৰ্ণ বৈদিক পৰম্পৰাৰে অনুষ্ঠিত পৰম শিৱ মন্দিৰলৈ কাশী বেনাৰসৰ পৰা অহা 151জন পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে আধ্যাত্মিক নগৰীলৈ পৰ্যবেক্ষিত হৈছে উত্তৰ গুৱাহাটী মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বাসগৃহত দুৰ্গা পূজাৰ উদযাপন বহু বছৰ পূৰ্বৰে পৰা মন্ত্ৰীগৰাকীৰ শিলচৰস্থিত বাসগৃহত অনুষ্ঠিত হৈ আহিছে দুৰ্গা পূজা শতাধিক ভক্তৰ সমাগম ঘটিছে পূজাস্থলীলৈ কোকৰাঝাৰত দুৰ্গোৎসৱৰ উলহ মালহ পৰিৱেশ বিটিআৰ সদৰ কোকৰাঝাৰ চহৰত মুঠ 30খন সমিতিয়ে পালন কৰিছে পূজা নানাৰঙী আলোকসজ্জাৰে আকৰ্ষণীয়কৈ সজাই পৰাই তুলিছে পূজাৰ মণ্ডপ পূব তেজপুৰ বাৰুৱাৰী দুৰ্গা পূজা সমিতিয়ে পালন কৰে 59 সংখ্যক পূজা জাক জমকতা পৰিহাৰ কৰি কেৱল আধ্যাত্মিকতাক গুৰুত্ব প্ৰদান কৰে পূজা সমিতিয়ে তামোলৰ ঢকুৱা ব্যৱহাৰ কৰাৰ লগতে ডিচপজেবল প্লেট বাতিৰে সজাইছে পূজা মণ্ডপ স্বচ্ছতাৰ ওপৰত অধিক গুৰুত্ব প্ৰদান পূজা সমিতিৰ প্ৰৱেশদ্বাৰত ময়ূৰ সজাই ৰখাৰ লগতে আজাৰিকা অমৃত মহোৎসৱৰ থিম আৰি ভক্তপ্ৰাণ ৰাইজক দিছে অন্য এক সুকীয়া বাৰ্তা ৰঙিয়াৰ বিভিন্ন পূজাস্থলীত ভক্তৰ ভিৰ ৰঙিয়াৰ পূব ৰঙিয়া বাৰুৱাৰী দুৰ্গা পূজাস্থলীত পুৱাৰে পৰা ভিৰ কৰে অগণন ভক্তই আয়ুতীসকলে শংখ ঘণ্টা বজাই দেৱী দুৰ্গাৰ স্তুতি বন্দনা কৰা পৰিলক্ষিত হয় কলিয়াবৰতো শাৰদীয় দুৰ্গোৎসৱক লৈ উখল মাখল পৰিৱেশ কলিয়াবৰৰ হাতীগাঁও সন্মিলিত যুৱক সংঘই শিৱলিংগক গণেশ পূজা কৰাৰ আৰ্হিত নিৰ্মাণ কৰিছে মণ্ডপ অগণন ভক্তৰ আগমন ঘটিছে এই পূজাস্থলীলৈ শিৱসাগৰত দুৰ্গা পূজাত সম্প্ৰীতিৰ নিদৰ্শন ঐতিহাসিক দেৱী দৌলত 299 সংখ্যক দুৰ্গা পূজাত শৰাই আগবঢ়াই আশীষ ল'লে মুছলমান দৌলা পৰিয়ালে মাৰুৱাৰী পট্টিত একেখন চোতালতে আছে মছজিদ আৰু দুৰ্গা পূজাৰ মণ্ডপ ৰাজ্যজুৰি দুৰ্গোৎসৱৰ আনন্দ উল্লাস গোলাঘাট জিলাৰ ডেৰগাঁৱত আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈছে এখন পূজা মণ্ডপ মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা পূজা মণ্ডপত ভিৰ কৰিছে অগণন ভক্তই সপ্তমীত কমলপুৰ সমষ্টিৰ বিধায়কৰ ঘৰতো দেখা গ'ল দেৱীক আৰাধনা কৰা দৃশ্য বিধায়কগৰাকী নিজে ব্যস্ত হৈছে দেৱীক আৰাধনা কৰাত তৃতীয় বৰ্ষৰ বাবে অনুষ্ঠিত হৈছে দুৰ্গা পূজা হুজাইত গোৰ্খা সম্প্ৰদায় প্ৰতি বছৰৰ দৰে এই বছৰো নেপালী মন্দিৰত আয়োজন কৰিছে দুৰ্গা পূজা এইবেলি 45টা বৰ্ষত ভৰি দিছে মন্দিৰ সমিতিয়ে আয়োজন কৰা পূজাই ঢেকীয়াজুলিৰ পাণবাৰী চাহ বাগিচাৰ পূজা মণ্ডপত ভক্তৰ ভিৰ ঢাক শংখধ্বনি আৰু দেৱী দুৰ্গাৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰ পূজা মণ্ডপ সপ্তমী পূজাত মা দুৰ্গাৰ আশীষ ল'লে অসংখ্যজনে মহানগৰীৰ এখন ব্যতিক্ৰমী পূজা মণ্ডপ য'ত কেৱল মহিলাই পৰিচালনা কৰে পূজা পাথৰ কুঁৱৰীত বিশেষ পূজা মণ্ডপ চাবলৈ ভিৰ কৰিছে অলেখ ভক্তই ষষ্ঠীৰ বেদীত মা দুৰ্গাক প্ৰতিষ্ঠাৰ পাছতে সপ্তমীৰ উখল মাখল পূজাৰ পৰিৱেশ দুদিনৰ সাৰ্বজনীন দুৰ্গা পূজাস্থলীটো দেখিবলৈ পোৱা হ'ল ভক্তপ্ৰাণ ৰাইজৰ উলাহৰ ঢল বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিত পৰিণত হ'ল পূজা মণ্ডপ বাক্সাৰ বাগানপাৰাত বাথৌ পূজাৰ সোণালী জয়ন্তীত সাংস্কৃতিক শোভাযাত্ৰা 1 অক্টোবৰৰ পৰা 7 দিনীয়াকৈ অনুষ্ঠিত হৈছে বাথৌ পূজা বড়োসকলৰ উপাস্য দেৱতা বাথৌ পূজাৰ ব্যাপক আয়োজন পাণ্ডুৰ পূজাস্থলীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পূজাস্থলীত উপস্থিত হৈ মা দুৰ্গাৰ আশীষ ল'লে মুখ্যমন্ত্ৰীয়ে স্থানীয় ৰাইজৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে ৰঙিয়া নগৰলৈ স্বচ্ছ চহৰৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ নৰ্থ ইষ্টাৰ্ণ জ'নৰ ভিতৰত স্বচ্ছ চহৰ হিচাপে ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰে ৰঙিয়া চহৰে ৰাষ্ট্ৰপতিৰ পুৰস্কাৰ গ্ৰহণ কৰিবলৈ সক্ষম হোৱাত গৌৰৱান্বিত ৰঙিয়াবাসী আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি সৰ্বভাৰতীয় পৰ্যায়ত 3দিনীয়া কাৰ্যসূচীৰে নতুন দিল্লীৰ তালকাটৰা ষ্টেডিয়ামত অনুষ্ঠিত স্বচ্ছ সৰ্বেক্ষণ এৱাৰ্ড 2022 অনুষ্ঠানত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী কৌশল কিশোৰৰ পৰা গ্ৰহণ কৰে পুৰস্কাৰ মেৰাপানীৰ পদুম পথাৰত জৈৱিক ইণ্ডিয়া এৱাৰ্ড লাভ কৰা যুৱ কৃষক অঞ্জল লিম্বুক ৰাজহুৱা সম্বৰ্ধনা পদুম পথাৰ গাঁওৰক্ষী বাহিনী আৰু গাঁও উন্নয়ন সমিতিৰ সৌজন্যত জৈৱিক কৃষিৰ জৰিয়তে স্বাৱলম্বী হোৱা কৃষকলৈ বিশেষভাৱে জনোৱা হয় সম্বৰ্ধনা
যুবক কৃষক অঞ্জল লিম্বুক 23 সেপ্টেম্বরত আগ্রাত জৈবিক ইন্ডিয়া এওয়ার্ড প্রদান করা হয়। কদুম পথারত অনুষ্ঠিত এই সম্বর্ধনা অনুষ্ঠানত রাজ্যিক আর রাষ্ট্রীয় পর্যায়ের খেলুয়ে সুনীতা লিম্বু আর যমুনা থাপাকো স্থানীয় রাইজে সম্বর্ধনা জানায়। গোলাঘাটর পৌরসভালৈ পুনৰ স্বচ্ছ সর্বেক্ষণ বঁটা। নতুন দিল্লীত রাষ্ট্রপতির উপস্থিতিত পৌরসভার সভানেত্রী আর কার্যবাহী বিষয়াই গ্রহণ করলে বঁটা। কেন্দ্রীয় সরকারক গৃহ নির্মাণ আর নগর পরিক্রমা মন্ত্রণালয়ে প্রদান করে বঁটা। গান্ধী জয়ন্তী জাতির পিতাক শ্রদ্ধাঞ্জলি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার গান্ধী মণ্ডপত গান্ধী জয়ন্তী উপলক্ষে অনুষ্ঠিত কার্যসূচীত মুখ্যমন্ত্রী খাদী আর গ্রামোদ্যোগের কার্যালয়তো গান্ধী জয়ন্তীর কার্যসূচী পালন। গান্ধী জয়ন্তী উপলক্ষে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালের বাসগৃহ বিশেষ অনুষ্ঠান। গান্ধীর প্রতিচ্ছবিত মাল্যর্পণ, বন্তি প্রজ্বলন, সোণোৱালের ভোকেল ফর লোকেল স্লোগানে ছাত্র ছাত্রী আর সাংবাদিকর মাজত বিতরণ করে খাদী কাপড়। গান্ধী জয়ন্তী উপলক্ষে চন্দ্রপুরত মারাথন দৌড় প্রতিযোগিতা। খামব্রেঙা খেলপথার পরিচালনা সমিতির উদ্যোগত লায়ন্স ক্লাব গুয়াহাটির সহযোগত অনুষ্ঠিত করা হয় এই মারাথন দৌড় প্রতিযোগিতা। তিনটা শাখাত অনুষ্ঠিত করা হয় এই প্রতিযোগিতা। দৌড় প্রতিযোগিতার শুভারম্ভ করে শঙ্করদেব কলাক্ষেত্র সচিব সুদর্শন ঠাকুরে। পুরুষ শাখার 42 কিলোমিটার, মহিলা শাখাত 16 কিলোমিটার আর সরু লড়াছালীর শাখাত 10 কিলোমিটার মারাথন দৌড় অনুষ্ঠিত হয়। প্রতিযোগিতার প্রায় 200 প্রতিযোগী অংশগ্রহণ করে। গান্ধী জয়ন্তী উপলক্ষে দিসপুর সচিবালয় খেলপথারের খানাপুরার ওয়াকিং জোনলৈ রূপায়ণ করা হয় এক ব্লগিং অনুষ্ঠান। দুরন্ত আর ফিটনেস ক্লাবর উদ্যোগত রূপায়ণ করা হয় এই কার্যসূচী। বিশেষক স্বচ্ছতার বিষয়ে রাইজক সজাগতা করার উদ্দেশ্যে রূপায়ণ করা হয় এই অনুষ্ঠান। এই কার্যসূচীত বহু কেগী ব্যক্তি অংশগ্রহণ করে রাজপথর দুয়োকাশর জাবর নিষ্কাশন করে। প্রিয়কর বীরাকটাত গান্ধী জয়ন্তী পালন। দুর্গোৎসবের আনন্দের মাজতে পবিত্র দিনটি আয়োজন করে একতার দৌড়। এই দৌড়ত অংশগ্রহণ করে শিশুর পর জ্যেষ্ঠ নাগরিকে। গান্ধী জয়ন্তী দিবসের সংগতি রাখি কেন্দ্রীয় কারাগারত বিশেষ কার্যসূচী। 6খন কারাগারত দেওবার মুক্তি করা হল মহিলাসক স্বচ্ছ করে রাখবর ঋতুকালীন বিশেষ সেবা। শিবসাগরের খামুন মজদুর প্রাথমিক বিদ্যালয়ত গান্ধী জয়ন্তী উদযাপন। গান্ধী জয়ন্তী উপলক্ষে বিদ্যালয়খনত মহাত্মা গান্ধীর আবক্ষ মূর্তিত মাল্যর্পণ তথা বন্তি প্রজ্বলন করার উপরও ছাত্র ছাত্রীসলের মাজত কুইজ প্রতিযোগিতা অনুষ্ঠিত। মঙ্গলদৈর গান্ধী জয়ন্তী পালন। গান্ধী জয়ন্তী উপলক্ষে প্রদর্শন করা হয় বাতর নাট। জাগ্রত স্কুল অব ড্রামার উদ্যোগত স্বচ্ছতার বাতেরে শীর্ষক বাতর নাট প্রদর্শন। জয়ন্ত হাজরিকা উদ্যানত অনুষ্ঠিত হওয়া বাতর নাট অনুষ্ঠানত জাগ্রতর ছাত্র ছাত্রীসকলে অংশগ্রহণ করার লগতে অসম মীন উন্নয়ন নিগমের অধ্যক্ষ গুরুজ্যোতি দাস, মঙ্গলদৈর পৌরসভার সদস্যসকল উপস্থিত থাকে। সদু অসম গ্রাম্য ঔষধ সংস্থার হোজাই জিলা সমিতির উদ্যোগত গান্ধী জয়ন্তী উদযাপন। যোগীজান উচ্চতর মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় গান্ধী জয়ন্তী। জাতির পিতার প্রতিচ্ছবিত মাল্যর্পণ, বন্তি প্রজ্বলনে আরম্ভ অনুষ্ঠান। ডিব্রুগড় জেলার টিংখাঙর রাজগড়ত উদযাপন করা হয় গান্ধী জয়ন্তী। টিংখাঙর রাজগড়ের গান্ধী উদ্যানত সৃষ্টি জুড়িয়া থান পরিচালনা সমিতিয়ে জাতির পিতা মহামানব মহাত্মা গান্ধীর প্রতিমূর্তিত মাল্যর্পণ করার পিছত বন্তি প্রজ্বলন করে। মরিগাঁওত শঙ্করদেব সংঘর কেন্দ্রীয় শান্তি দিবস আর শান্তি সমদল যাত্রা। শ্রীমন্ত শঙ্করদেব সংঘর কেন্দ্রীয় শিশু আই মাতৃ কল্যাণ শাখা সমিতির উদ্যোগত কেন্দ্রীয় শান্তি দিবস আর শান্তি সমদল যাত্রা বাহির করা হয়। মরিগাঁওর সত্যসন্ধ্যা ক্ষেত্র জেলা নামঘর দুদিনিয়াকৈ অনুষ্ঠিত এই অনুষ্ঠান শ্রীমন্ত শঙ্করদেব সংঘর সমদল শুভ উদ্বোধন করে সংঘর পদাধিকার কমলাকান্ত গগৈয়ে পদাধিকার গগৈয়ে সংঘর পতাকা উত্তোলন করে। গুরুজনার 574 সংখ্যক আবির্ভাব মহোৎসব উদযাপনের লাই খুঁটা স্থাপন। শ্রীমন্ত শঙ্করদেব সংঘর মহানগর জেলা শাখার বহুকেইখ প্রাথমিক শাখার উদ্যোগত বতাঘুলি রাজ্যের সহযোগত উদযাপন হব আবির্ভাব তিথি। রাজ্যজুড়ি 1 অক্টোবরের 7 অক্টোবরের বন্যপ্রাণী সপ্তাহ। নুমলীগড়ত গোলাঘাট জেলা বন বিভাগে পালন করে বন্যপ্রাণী সপ্তাহ। মূরফুলনি অসমী হাইস্কুলত 68 সংখ্যক বন্যপ্রাণী সপ্তাহ উপলক্ষে ছাত্র ছাত্রীসলের মাজত অনুষ্ঠিত করে চিত্রাঙ্কন প্রতিযোগিতা। অনুষ্ঠানত গোলাঘাট জেলা বন প্রাধিকারী সুশীল কুমার ঠাকুরিয়া উপস্থিত থাকি বন্যপ্রাণী সুরক্ষা আর সংরক্ষণের বিভিন্ন দিকের উপর আলোকপাত করে ছাত্র ছাত্রীর সঙ্গে মত বিনিময় অনুষ্ঠানত অংশগ্রহণ করে। পশ্চিম কার্বি আংলংত বন মহোৎসব সপ্তাহ। 2 অক্টোবরের আরম্ভ হওয়া বন মহোৎসব সপ্তাহ অহা 8 অক্টোবরের সামরণি পড়ব। খেরণীত বন্যপ্রাণী সপ্তাহ উপলক্ষে বাহির করা হয় এক শোভাযাত্রা। বন্যপ্রাণী সুরক্ষার স্বার্থত রাজ্যজুড়ি উদযাপন 68 সংখ্যক বন্যপ্রাণী সপ্তাহ। কাজিরঙাত সপ্তাহজোড়া কার্যসূচীরে উদযাপন বন্যপ্রাণী সপ্তাহ। কহরা বনাঞ্চলের মিহিমুখত বন বিষয়া কর্মীসকলের উপস্থিতিত বন্যপ্রাণী অনুষ্ঠানের উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হয়। অবশেষত খরাং পীড়িতর ক্ষতিপূরণ লাভ করবলে সক্ষম হল গোলাঘাট জেলার
সৰু পথাৰৰ কৃষকে বিধায়ক বিশ্বজিৎ ফুকন আৰু ৰাজ্যমন্ত্ৰী যোগেন মহনৰ উপস্থিতিত সৰু পথাৰৰ খৰাং পীড়িত কৃষকৰ মাজত আনুষ্ঠানিকভাৱে ক্ষতিপূৰণৰ আৰ্থিক সাহায্যৰ চেক বিতৰণ মহকুমাটোৰ 25,760 গৰাকী কৃষকক প্ৰায় 9 কোটিৰ অধিক টকা চৰকাৰী সাহায্য হিচাপে প্ৰদানৰ প্ৰতিশ্ৰুতি সৰুপথাৰ খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ত উপায়ুক্ত উদয় প্ৰবীণ মহকুমাধিপতি দিন চেংফা বৰুৱাৰ উপস্থিতিত 40 গৰাকী কৃষকক ক্ষতিপূৰণৰ চেক প্ৰদান ক্ষেত্ৰী আৰক্ষী থানাৰ অন্তৰ্গত গুণজিৎ দাস নামৰ ব্যৱসায়ীৰ গাড়ী চুৰি ঘৰৰ পাৰ্কিঙত থৈ দিয়াৰ পৰা স্কৰ্পিঅ' বাহন চুৰি চিচি কেমেৰাত বন্দী হল আবদ্ধ বাহন চুৰি কৰাৰ দৃশ্য মানকাছৰত মহাত্মা গান্ধীৰ জন্মজয়ন্তী উপলক্ষে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ চাফাই অভিযান জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কৰ্মচাৰীসকলে বৃক্ষৰোপণ কৰি এক বৃহৎ ৰেলী বাহিৰ কৰে অসম গণ পৰিষদ দলৰ 38 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লাই খুঁটা স্থাপন 14 অক্টোবৰত হ'বলগীয়া 38 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লাই খুঁটা স্থাপন বৰপেটা জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত লাই খুঁটা স্থাপন কৰে বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া গৌতম পাঠকে পাঠশালাত ভ্ৰাম্যমান থিয়েটাৰত জন্মদিন উদযাপন পাঠশালাৰ ভগৱতী ক্ষেত্ৰত কেক কাটি উদযাপন ভ্ৰাম্যমানৰ জন্মদিন 1963 চনৰ 2 অক্টোবৰত পাঠশালাৰ হৰিমন্দিৰ প্ৰাংগণত অচ্যুত লহকৰৰ নেতৃত্বত জন্মগ্ৰহণ কৰিছিল নটৰাজ থিয়েটাৰে ভ্ৰাম্যমান থিয়েটাৰৰ জন্মদিনত উপেক্ষিত ভ্ৰাম্যমান থিয়েটাৰৰ জন্মদাতা অচ্যুত লহকৰ অচ্যুত লহকৰৰ সমাধিস্থলীত স্থাপন কৰা প্ৰতিমূৰ্তিত এপাহ ফুল দিবলৈ আহৰি নহল কাৰোৱে নজলিল এগচি বন্তিও মানকাছৰৰ ধাৰাকুবা আৰাত গ্ৰামত ডকাইতি কাণ্ড সোণৰূপৰ অলংকাৰৰ লগতে নগদ ধন লুট ডকাইতৰ দলে মহিলাৰ হাত মুখ বান্ধি পেলাই দিলে পুখুৰীত ঘৰত পুৰুষ নথকাৰ সুযোগ লৈ 6 জনীয়া ডকাইতৰ প্ৰৱেশ লংকা ষ্টেচনত উত্তেজনা এগৰাকী ই ৰিক্সা চালকক গৃহৰক্ষী জোৱানে প্ৰহাৰ কৰাৰ ঘটনাক লৈ সৃষ্টি হয় উত্তেজনা ঘটনাস্থলীত লংকা আৰক্ষী উপস্থিত হৈ গৃহৰক্ষী জোৱান পংকজ্যোতি শৰ্মাক আটক কৰে মৰিগাঁও জিলাৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ আগতীয়া বিজয় দশমী উৎসৱ জাগিৰোডত উদযাপন কৰে বিজয়া দশমী এই উৎসৱত পঞ্চ সঞ্চলনকে ধৰি কেইবাটাও কাৰ্যসূচী ৰূপায়ণ কৰে জিলা সমিতিয়ে ডিব্ৰুগড় জিলা দিৱসৰ সফল সামৰণি 30 ছেপ্টেম্বৰৰ পৰা 3 দিনীয়াকৈ উদযাপন কৰা হৈছিল জিলা দিৱস 51 সংখ্যক বৰ্ষত ভৰি দিলে ডিব্ৰুগড় জিলাই 1971 চনত 2 অক্টোবৰত লখিমপুৰৰ পৰা স্বতন্ত্ৰ জিলা হিচাপে আত্মপ্ৰকাশ কৰিছিল ডিব্ৰুগড়ে বৰপেটা প্ৰেছ ক্লাবত কিশোৰী মোহন দাসৰ ঐতিহ্যৰ অন্বেষণ শীৰ্ষক গ্ৰন্থ উন্মোচন গ্ৰন্থখন উন্মোচন কৰে বিশিষ্ট সাহিত্যিক তথা কলাগুৰু আৰু শিক্ষাৰত্ন বঁটা প্ৰাপক অক্ষয় কুমাৰ মিশ্ৰই অনুষ্ঠানৰ আঁত ধৰে লেখক অমিয় কুমাৰ দাসে বঙাইগাঁও দুৰ্গোৎসৱৰ মাজতে বাইক চুৰিৰ চেষ্টা চলাই আটক হয় 2টা বাইক চোৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নাইদুল আহমেদ আৰু ডিম্পু আলীক দুয়োৰে স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে উদ্ধাৰ কৰে 5খন চুৰি মটৰ চাইকেল কানপুৰত শোকাবহ দুৰ্ঘটনাত দ্ৰুত বেগত অহা এখন ট্ৰেক্টৰৰ ট্ৰলি বাগৰি নিহত হয় 26 জনকৈ লোক এই ঘটনাত 50 জনো গুৰুতৰভাৱে আহত হয় কানপুৰৰ ঘটামপুৰ এলেকাৰ ভাদেউনা গাঁৱৰ সমীপত ঘটিল এই দুৰ্ঘটনা মহাৰাষ্ট্ৰ পুণেত বিস্ফোৰণত খহি পৰিল এখন দলং পিছে এয়া কোনো উগ্ৰপন্থীৰ বিস্ফোৰণ নহয় প্ৰশাসনে নতুন প্ৰকল্পৰ বাবে বিস্ফোৰণ ঘটালে চান্দনী চকৰ দলঙত বিস্ফোৰণ সফল হোৱা বুলি উল্লেখ কৰে অভিযন্তাই মুম্বাইৰ ৱান্দ্ৰাৰ ভি কে চি এলেকাত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ 11 ফুট দৈৰ্ঘ্যৰ অজগৰডাল হতাব্যস্ত ভি কে চি এলেকাৰ ৰাজপথত বিচৰণ কৰি থকা ৰিক্সা চালকে উদ্ধাৰ কৰে অন্ধ্ৰপ্ৰদেশৰ চিত্তুত 122টা ৰঙা চন্দন কাঠৰ কুণ্ডা জব্দ জব্দকৃত চন্দন কাঠখিনিৰ মূল্য 1,02,00,000 টকা চন্দন কাঠখিনিৰ লগতে 8জন লোকক আটক কৰে আৰক্ষীয়ে লগতে জব্দ কৰে এখন ট্ৰাক 2খন গাড়ী আৰু 1খন মটৰচাইকেল নতুন দিল্লীৰ ৰাজঘাটত জাতিৰ পিতা মহাত্মা গান্ধীৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান কংগ্ৰেছৰ অন্তৰ্বৰ্তীকালীন অধ্যক্ষ ছোনিয়া গান্ধী আৰু জ্যেষ্ঠ কংগ্ৰেছ নেতা মল্লিকাৰ্জুন খাৰ্গেই জাতিৰ পিতাগৰাকীক জনালে শ্ৰদ্ধাঞ্জলি জাতিৰ পিতা মহাত্মা গান্ধী আৰু দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীৰ উপজাত দিন দেশৰ মহান নেতা দুগৰাকীক সোঁৱৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জনালে শ্ৰদ্ধাঞ্জলি দেওবাৰে দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীৰ 118 সংখ্যক উপজাত দিন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে সংসদ ভৱনত প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰতি শ্ৰবিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে গান্ধী জয়ন্তীত জাতিৰ পিতালৈ শ্ৰদ্ধা কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ভাৰত জোৰো যাত্ৰাৰ সময়তে কৰ্ণাটকত দলীয় নেতাকৰ্মীৰ সৈতে জাতিৰ পিতালৈ শ্ৰদ্ধা নিবেদন কৰিলে ৰাহুল গান্ধীয়ে দেশত সংক্ৰমণ অব্যাহত আছে কভিডৰ 3,375 গৰাকী লোকৰ শৰীৰত ধৰা পৰিছে কভিড-19ৰ অৱস্থিতি শেহতীয়াকৈ বৰ্তমান দেশত সক্ৰিয় আক্ৰান্তৰ সংখ্যা 37,444 গৰাকী
নবরাত্রি পূজাত আরতি বিদেশমন্ত্রী এস জয়শঙ্করর গুজরাটের বদোদরাত নবরাত্রি উপলক্ষে মন্দির শহরত আরতি মন্ত্রীগী জম্মু কাশ্মীরত পুনের এনকাউন্টার শোপিয়ানের বাস কুশান অঞ্চল চলিছে নিরাপত্তারক্ষীর অভিযান উগ্রপন্থী আর সেনার মাজত অব্যাহত আছে সংঘর্ষ দুখনক বাস বিস্ফোরণের পাছতেই তৎপর হয়েছে সেনা আরক্ষী ইন্দোনেশিয়াত রণক্ষেত্রত পরিণত হল এখন ফুটবলের খেলপথার প্রচণ্ড মারপিটত লিপ্ত হল সহস্রাধিক দর্শক ফুটবলের খেলপথারত হওয়া মারপিট আর পদপিষ্টর ঘটনায় প্রাণ হেরালে 127 জনক লোকে এই ঘটনায় 180 অধিক লোক আহত হয়েছে ইন্দোনেশিয়ার পূব জাভা প্রদেশের মালাঙর স্টেডিয়ামত ঘটিল এই ঘটনা আরক্ষীয় পরিস্থিতি নিয়ন্ত্রণ করবলে লাঠি চালনা করার নিক্ষেপ করে কন্দুয়া গ্যাছ ঘটনা অনুসরি আরেমা এফ সি নামের দলটক পার্সেভায়া 3-2 গোলত পরাস্ত করার পাছতেই ঘটিল এই ঘটনা এই খেল শেষ হওয়ার পিছতে পরাজিত দলটোর সমর্থক সকলে উন্মাদ হয়ে বিপরীত পক্ষের সমর্থক সকলক মারপিট করে এই অস্বাভাবিক ঘটনার পাছতে সমগ্র ঘটনা সূক্ষ্ম পর্যালোচনার আহ্বান রাষ্ট্রপতি জোকো উইডোসোর দেশের ফুটবল খেলসমূহের সুরক্ষা ব্যবস্থা পর্যালোচনার নির্দেশ রাষ্ট্রপতি নির্বাচনের বাবে সাজু ব্রাজিলের ভোটগ্রহণ কেন্দ্র সোঁপন্থী নেতা তথা বর্তমানের রাষ্ট্রপতি জেইর বোলসোনারোর বিরুদ্ধে প্রতিদ্বন্দ্বিতা আগবাইছে বাওপন্থী তথা প্রাক্তন রাষ্ট্রপতি লুলা দা সিলভাই বুলগেরিয়া সংসদীয় নির্বাচনের বাবে মুকলি ভোটকেন্দ্র বুলগেরিয়ার রাজধানী সোফিয়াত স্থাপন করা হয়েছে ভোটগ্রহণ কেন্দ্র 18 মাহর পিছত চতুর্থটো সাধারণ নির্বাচনত ভোটদান বুলগেরিয়ান সকলের কুর্কিনা ফাসোত ফ্রান্স দূতাবাসের সম্মুখত উত্তাল প্রতিবাদ রাশিয়ার সমর্থক আর ফ্রান্স বিরোধী প্রতিবাদকারীয়ে সাব্যস্ত করলে প্রতিবাদ ইরানের প্রতিবাদকারীক সমর্থন করবলে বার্লিনের প্রতিবাদকারীর সমদল মাহসা আমিনের মৃত্যুর পিছত ইরানের প্রতিবাদকারীর সমর্থনত বার্লিনের রাজপথত সহস্রাধিক লোকে উলিয়ালে এই প্রতিবাদী সমদল মাদ্রিদত মাহসা আমিনের মৃত্যু কেন্দ্র করে প্রতিবাদকারীর এই সমদল ইরানের প্রতিবাদকারীর সমর্থনত মাদ্রিদতো ইরানী আর সমর্থক সকলে উলিয়ালে এই সমদল জীবাশ্ম ইন্ধনের বিরুদ্ধে লন্ডনত সমদল উলিয়ালে প্রতিবাদকারী সকলে জীবাশ্ম ইন্ধনের অন্বেষণ আর উৎপাদন বন্ধ করার আহ্বান জানায় জাস্ট স্টপ অয়েল পরিবেশ আন্দোলনের প্রতিবাদত উত্তাল হল লন্ডন পানামার আরক্ষীয় জব্দ করলে প্রায় 3 টন ড্রাগস মধ্য আমেরিকার দেশখনত যা কেটামান ঘণ্টাত চলা কেইবাটাও অভিযানত আরক্ষীয়ে 2.9 টন ড্রাগস জব্দ করে আর হারিকেন ইয়ানের পিছত বিধ্বস্ত ফ্লোরিডা হারিকেনের ফলত মৃত্যু হওয়া লোকের সংখ্যা বৃদ্ধি পাইছে 44 জনলৈ আমেরিকার দক্ষিণ রাজ্যখন হওয়া এইটাই আছিল সবাতুক মারাত্মক ধুমুহা আর ইয়ার সুতরাং সময় হল সুপারফাস্ট প্রাইম টাইম 100-এর পর বিদায় লওয়ার নমস্কার সাধারণ স্টিল এনেকই পরে মাইথন স্টিল